সাউথ আফ্রিকা এদিনা এশ রান মারিছে সাগে, আজি কিমান হল 50 রানত অল আউট হব সাউথ আফ্রিকা। লক্ষিমপুরবাসী সকলে চাওক, সবে প্রার্থনা করক যে আজ ইন্ডিয়া জিকক। আগের বার তো যে হয়ে গেল, এবার যাতে ভাল হয় সকল দুর্গা পূজা টাইম ভাল হোক। মানে গেম চাই ভাল লাগক, আজি মানে গেম হোক আগের বার নিচনা যে নহক, ইস্ত্রি লব লগা ভাল হোক। মানে আমি বিয়লিরে পৰা বৰ্ষাপাৰাৰ যি পৰিৱেশ, আৰু সেই পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ। যিহেতু ছেকেণ্ড টি টুৱেণ্টি যি ইণ্টাৰনেশ্যনেল ক্ৰিকেট ভাৰত বৰাম দক্ষিণ আফ্ৰিকাৰ মাজত হ'ব, আৰু যিসকল অনুগ্ৰাহীসকল আছে, আমি এই মুহূৰ্তত ৰাহুল দ্ৰাবিড়ৰ এগৰাকী অনুৰাগী দেখিছোঁ। মূৰৰ পৰা আৰম্ভ কৰি গোটেই গালে চালে তেওঁ একদম ভাৰতৰ যিখন মেপ আছে তেওঁ অঁকা পৰিলক্ষিত হৈছে। দাদা কি ক'ব, আপুনি দেখিছোঁ ৰাহুল দ্ৰাবিড়ৰ এগৰাকী অনুৰাগী, কি ক'ব? হি ইজ দ্য কোচ এণ্ড ইজ দ্য মাই ফেভৰেট। আৰু আজিতো ছাউথ আফ্ৰিকা এদিনা এশ রান মারিছে সাগে, 50 রানত অল আউট হব সাউথ আফ্রিকা। এইটোৱে জুচৰ প্ৰয়োজন। আমি আন এখন মোৰ দাদা লগ পাইছোঁ, কেনেকুৱা খবৰ? ভাল, হয় গোলাঘাটৰ। অত্যন্ত সুখী যে আজি ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ এখন খেল নিজৰ ঘৰৰ চোতালতে চাব পাইছোঁ। আৰু বিশেষকৈ আমাৰ অসমৰ প্ৰতিজন জনগণৰ মনত এটা দুখ অনুভৱ হয় যে আমাৰ অসমৰ পৰা এজন ভাৰতীয় দলত প্ৰতিনিধিত্ব কৰা খেলুৱৈ নাই। আৰু আমি আশাবাদী যে এই খেলখনৰ পৰাই আৰম্ভ হওক, আৰু অনাগত দিনত যাতে অসমৰ পৰা ৰিয়ান পৰাগ তেনেকৈ কৰি পেলাই বিভিন্নজন খেলুৱৈ গৈ পেলাই যাতে ইণ্ডিয়া দলত প্ৰতিনিধিত্ব কৰি পেলাই যাতে আমাৰ ভাৰতবৰ্ষক যাতে জয়ৰ মুখ দেখাব পাৰে তাৰে কামনা কৰিছোঁ। আৰু লগতে আজি অত্যন্ত সুখী, আমি দৃঢ় বিশ্বাসী যে ইণ্ডিয়া নিশ্চিতভাৱে জয়ী হ'ব আৰু বৃহৎ ব্যৱধানত জয়ী হ'ব। হয়, এগৰাকী বাইদেউ আছে, বাইদেউ আপোনাৰ কাকলৈ আহিছোঁ, খুব ভাল পায় ন ক্ৰিকেট? বিৰাট ভাল লাগে। ল'ৰা হাতত দেখিছে বিগ ফেন ৰোহিত ছাৰ, কেনেকুৱা? ছাৰ ভালেই, মেচ চাব আহিছোঁ আজি। ৰোহিত ছাৰ বহুত ডাঙৰ ফেন হয়। ক্ৰিকেটৰ যি যুঁজ, ক্ৰিকেটক যি ভাল পোৱা, বিশেষকৈ ভাৰতীয় দলৰ প্ৰতিগৰাকী খেলুৱৈক যে ভাল পায় তাৰে প্ৰমাণ লক্ষীমপুৰৰ পৰা আহিছে। লক্ষীমপুৰবাসী কি ক'ব? লক্ষীমপুৰবাসী সকলে চাওক, সবে প্ৰাৰ্থনা কৰক যে আজি ইণ্ডিয়া জিকক। আগৰ বাৰটো যি হৈ গ'ল, এবাৰ যাতে ভাল হয় সকলো, দুৰ্গা পূজা টাইম ভাল হওক। মানে গেম চাই ভাল লাগক, আজি মানে গেম হওক আগৰ বাৰৰ নিচিনা যে নহওক, ইষ্ট্ৰি ল'ব লগা ভাল হওক। মানে মানে কৈছোঁ নহয়, বহুত ডাঙৰ ফেন, ফাৰ্ষ্ট টাইম চাইছোঁ আজি, চোৱা হ'ব। মানে ভাবোঁ ইণ্ডিয়া জিকক পেলাই ভাল ভাল লাগক গেমটো চাই। আমি আৰু এই মুহূৰ্তত আমি সেই দৃশ্যাংকসমূহ দেখুৱাম। প্ৰায় 1 কিলোমিটাৰ এনেদৰে দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে শাৰী পতা পৰিলক্ষিত হৈছে, আৰু এনেদৰে হাজাৰ হাজাৰ যিসকল দৰ্শকসকল আছে তেওঁলোকে এনেদৰে শাৰী পতা পৰিলক্ষিত আছে। আৰু কিছু সময় পিছতে আৰম্ভ হ'ব যি ছেকেণ্ড টি টুৱেণ্টি ইণ্টাৰনেশ্যনেল যিখন খেল বৰ্ষাপাৰাত অনুষ্ঠিত কৰা হ'ব। আমি প্ৰতি মুহূৰ্তত দেখুৱাই যাবলৈ যত্ন কৰিম। মই জানো তো